Hello everyone. মই আপোনালোকৰ সৈতে আকৌ প্ৰীতি আৰু ইয়াত জানে এতিয়া পুৰা স্নোফল হৈছে কালি পুৰা গোটেই দিনটো হ'ল মই মানে ভাবিছোঁ যে ইমান ধুনীয়া বিউটি মানে দেখিছোঁ ইমান ধুনীয়া ধুনীয়া গছবোৰ লাগিছে এতিয়া তো মই ভাবিছোঁ এটা ভিডিঅ'কে সৰু সৰুকৈ বনাই দিওঁ ইয়াতে যে জেগাবোৰো দেখাব পাৰিম আপোনালোকৰ তো সেইটো কাৰণে তো ষ্টাৰ্টিং কৰিছোঁ এইখিনিৰ পৰাই চব কি ধুনীয়া লাগিছে কম্বিনেশ্যনটো চাওক আপোনাৰ ধুনীয়াকৈ স্ন'ফল হৈ মানে স্ন'ফল হৈ জেগা নাই স্ন' চবপিনে আৰু ইপিনে ধুনীয়াকৈ ৰাতিপুৱাৰ সময় ধুনীয়াকৈ ৰ'দো ওলাইছে আৰু এতিয়া 2 ডিগ্ৰী এতিয়া টেম্পাৰেচাৰ হৈ আছে চব ৰ'দ দেখিলে ধৰিব নোৱাৰি যে 2 ডিগ্ৰী হৈ আছে ঠাণ্ডাটো আছে বাৰু বহুত ইয়াৰ বতৰজনকে এতিয়া ৰ'দ দেখিছে ন অকণ পাছত দেখিব আকৌ স্ন' পৰিছে মানে বহুত চেঞ্জ হৈছে মই অলপতো কাটি দিছোঁ বাৰু কাটি কাটিও দিছোঁ ভিডিঅ'টো তো চাওক এইখিনি সময়ত আকৌ স্ন'ফল হৈছে স্ন' পৰিলে এনেকৈ ন গাড়ী চাড়ীবোৰ চলোৱাত বহুত দিগদাৰ হয় আৰু বিশেষকৈ ৰাস্তাবোৰ বহুত পিছল হয় ঠিক আছে আৰু এয়া চাওক গাড়ীখন সেইখন চলাই আছে মানে ষ্টাৰ্ট কৰিবলৈ ইঞ্জিনটো গৰম কৰিবলৈ চাই আছে তো ওচৰৰ পৰা অকণ এনেই দেখাই হ'ব এইখিনি পুৰা স্ন'ফল হৈছে এয়া হৈছে মোৰ ঘৰৰ ওচৰৰ পাজৰে মই অকণ আৰু দূৰলৈ খোজকাঢ়িম এইটো মৰ্ণিং ৱাক কৰিবলৈ ওলাই আহিছোঁ মৰ্ণিং ৱাক কৰিবলৈ অকলে ওলাই আহিছোঁ ইয়াত বাৰু এতিয়া দুজন মানুহৰ ওপৰত আচলতে মৰ্ণিং ৱাকো কৰিব নিদিয়ে আৰু বিশেষকৈ আপোনাৰ কোনো ফ্ৰেণ্ডৰ লগত মিট হ'ব নোৱাৰে লকডাউনৰ কাৰণে মই যে ভিডিঅ' বনাম বুলি ওলাই আহিছোঁ আৰু কি হয় জানেনে কিবা এটা যদি মনত ফূৰ্তি লাগে বা কিবা এটা যদি ভাল লগা হয় নহয় সেইটো শ্বেয়াৰ কৰি বেছি ভাল লাগে তো চাওক সেই গছবোৰ চাওক গছবোৰত কি ধুনীয়াকৈ বৰফবোৰ যে লাগি আছে চাওক কি ধুনীয়া লাগিছে ৰাতিপুৱাৰ সময়তে চাওক চৰাই চিৰিকটি মাতবোৰ শুনক ইমান এটা ধুনীয়া পৰিৱেশ ৰ'ব গেছজোপা অকণ ওচৰৰ পৰা দেখাই দিওঁ ওপৰলৈকে চাওক মই আগৰ ভিডিঅ'টো কৈছোঁ যে মাৰ্চৰ আমাৰ 31লৈকে লকডাউন চলি আছে সেইটো কাৰণে মোৰ ভিডিঅ'বোৰ দিয়াতো দেৰি হৈছে বা দিব পৰা নাই যদি বৰষুণ দিয়া হয় এইখিনি মানে নাথাকিলে হয় কিন্তু আজি পুৰা ছানি ডে হয় তো সেইটো কাৰণে আইচবোৰ আছে পুৰা হোৱাইট মানে স্ন'ফল মানে কি ক'ম আৰু ছাৰ কাটি হোৱাৰ সময়ত সূৰ্য উদয় হৈছে গাড়ীবোৰ চাওক এক ইঞ্চমানটো বৰফ হৈ গ'ল আৰু সাৱধানে খোজকাঢ়িবলগীয়া হৈছে যদিও মই বুট পিন্ধি আছোঁ তথাপি সাৱধানে খোজকাঢ়িবলগীয়া হৈছে মই দুবাৰমান পিছলো খাইছোঁ বাৰু চাওক চব দিয়ে বগা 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 গাড়ীৰ যে হালত হৈছে আৰু ইয়াতে বৰফবোৰ ৰাস্তা যে মেইন ৰাস্তাত তাত নিমখ দিয়ে এনেকুৱা ধৰণৰ নিমখ দিয়ে যাতে বৰফবোৰ গলি যায় তেতিয়া আৰু গাড়ীবোৰ অহা যোৱাত সহজ হয় ন
এই চাই ইয়াৰ মানে ছিজন ৱাইজ ইয়াৰ বিউটিটো সঁচাকৈ বেলেগ বেলেগ দেখা যায়। আৰু কেইদিনমানৰ পাছত এপ্ৰিলৰ পাছত আৰু ধুনীয়া হৈ যাব, বেলেগ এটা ধুনীয়া দেখা পোৱা যাব। আৰু এখন ফেয়াৰ হ'ম। মানুহবোৰৰ ঘৰৰ অৱস্থা চাওক, আমি ধুনীয়া পাইছোঁ আমি, কাৰণ মইবোৰ আমি খুব কম দেখা পাওঁ। আমাৰ তাতো সেনেকুৱা নহয়, হয় ইণ্ডিয়াত কিন্তু বেলেগ বেলেগ মাউণ্টেইন এৰিয়াবোৰত হয়, কিন্তু ইয়াততো চাওক ঘৰতে থাকি মানে এইবোৰ স্ন'ফল স্ন' অনুভৱ কৰাত এটা বেলেগেই আনন্দ, নহয়নে বাৰু? মই অকণ দূৰলৈ গৈ চাওক, এখন জংঘলৰ নিচিনা, এখন নদীৰ কাষলৈ আহিলোঁ, অলপ জংঘলো এৰিয়া হয়, এইটো বেছি ধুনীয়া দেখিছে চাওক, গছবোৰ আছে তাৰ ওপৰত পৰা পৰাবোৰ। আৰু এইখন চাওক এটা এখন সৰু নদী মানে বৈ গৈছে, হেল্ল' এভৰিওৱান। মই এতিয়া আমাৰ ঘৰতে আছোঁ, ঘৰৰ বাহিৰত চাওক কিমান স্ন'ফল হৈছে। ত' আমি আজি স্ন'মেন এটা ঘৰতে বনাম, চব গোটেইখিনি দেখাম দেই। মই মোবাইল থৈ লওঁ এজেগাত, হাত বহি আছে বনি যাব। এতিয়া চনৰ ফটো উঠিলো আৰু কলা, আমি খেলিম দেই দুইজনী। এটা কাম কৰিম না, এই গছবোৰ আমাৰ দুজনী ফটো উঠা, গছবোৰ